যোৱা নিৰ্বাচনত দিশপুৰ সমষ্টিৰ পৰা নিৰ্লজভাৱে পৰাজয় বৰণ কৰা মনজিত মহন্ত নামৰ এগৰাকী পাবত গজা কংগ্ৰেছীয়ে ৰাতিপুৱা এটা অসত্য মিথ্যা প্ৰচাৰ চলাইছে। প্ৰেছ বিবৃতি দিছে যে AIUDFৰ পাঁচগৰাকী বিধায়কে ৰাতিপুৱা 8টা বজাত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেখেতৰ বাসগৃহত সাক্ষাৎ কৰিছে। ই অসত্য, মনে সজা, অসভ্য মানুহৰ এয়া চতুৰালিৰ বাহিৰে একো নহয়। মই আকৌ কৈছোঁ, অসভ্য বৰ্বৰ মানুহৰ, মানসিক বিকাৰগ্ৰস্ত মানুহৰ, মানুহক বিপথে পৰিচালিত কৰাৰ কাৰচাজিৰ বাহিৰে একো নহয়। মই আকৌ কৈছোঁ, ভূপেন বৰা ডাঙৰীয়া নহ'লে সেই একেই মানসিক বিকাৰগ্ৰস্ততাৰ ভিতৰত পৰিছে। কোনো পধ্যে যোৱা নাই, কোনো পধ্যে যোৱা নাই। মই আকৌ লিখিতখন মোৰ লগত আছে কাৰণে কৈছোঁ, মোৰ লগত আছে কাৰণে কৈছোঁ, মোৰ লগতো আছে। এয়া অসভ্য বৰ্বৰ মানসিক বিকাৰগ্ৰস্ত মানুহৰ, অসমৰ ৰাইজক বিপথে পৰিচালিত কৰাৰ কাৰণে ষড়যন্ত্ৰ। নাই যোৱা, যাব বিধায়ক, বিধায়ক মুখ্যমন্ত্ৰীৰ ঘৰত যাব পাৰে, কিন্তু যোৱা নাই। মই কৈছোঁ যোৱা নাই বুলি কৈছোঁ নহয়, মই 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 উইথ ৰেকৰ্ড কৈছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া ঘৰত গ'লে গমেই পাব। মুখ্যমন্ত্ৰী ডাঙৰীয়া 8:30 বজাত মই ৰাতিপুৱা যেতিয়া কথা পাতিছোঁ তেখেত শুয়ে আছে। মই আকৌ কৈছোঁ, মই দৃঢ়তাৰে কৈছোঁ, দৃঢ়তাৰে কৈছোঁ, ভূপেন বৰা ডাঙৰীয়াই প্ৰমাণ কৰক, মনজিত মহন্ত ডাঙৰীয়াই প্ৰমাণ কৰক, নহ'লে কোৰ্টলৈকে যাম আৰু তেখেতলোকৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিম। মই কৈছোঁ, মই নাজানো AIUDFয়ে ভোট দিয়া নাই। দিগন্ত কলিতা পাৰ্টীৰ কিবা তেনেকুৱা হয় নেকি? বিধায়ক হয় মই বিধায়ক হয়, দিগন্ত কলিতা ডাঙৰীয়াই বিধায়ক হয়, নিৰ্বাচনৰ দায়িত্বত থকা নাই।